নমস্কাৰ, দিছ ইজ কেকেছ ব্লগ শাবিতগ্ৰাম। আজি মই আলোচনা কৰিম ইউটিউব চেনেল এটা তোমালোকে কেনেদৰে গ্ৰ' কৰিব পাৰিবা। মই তোমালোক বুলি কৈছোঁ যিসকলে নতুনকৈ ইউটিউব চেনেল বনাইছে তেওঁলোকৰ বাবে কৈছোঁ। ইউটিউব চেনেল কেনেকৈ বনাব লাগে সেই বিষয়ে মই আগৰ ভিডিঅ'ত আলোচনা কৰিছিলোঁ। মোৰ যিবিলাক টিপছ এণ্ড ট্ৰিক্স মানে যিবিলাক টেকন'লজি ভিডিঅ' আছে তাতে মই আলোচনা কৰিছিলোঁ। চ' আজি আলোচনা কৰিম চেনেল এটা কেনেকৈ গ্ৰ' কৰিব লাগে সেই বিষয়ে। তো গ্ৰ' কৰাৰ কাৰণে মই তোমালোকক মাত্ৰ 5টা টিপছ দিম, বেছি নহয়, মাত্ৰ 5টা টিপছ। এই 5টা টিপছ যদি তোমালোকে যদি ফ'ল' কৰা 7 দিনৰ পৰা 15 দিনৰ ভিতৰত তোমালোকে চেনেলটো তুমি গ্ৰ' কৰিব পাৰিবা। চেনেল এটা গ্ৰ' হওঁতে বেছি সময় নালাগে, কিন্তু প্ৰথম যিটো ভিডিঅ' ভাইৰেল হ'ব এই ভিডিঅ'টো ভাইৰেল কৰোঁতে সময় লাগে। কেতিয়াবা 1 মাহ 2 মাহ 3 মাহ 4 মাহ 1 বছৰলৈকে লাগিব পাৰে, সেয়া কোনেও ক'ব নোৱাৰে। কিন্তু যদি এবাৰ যদি ভাইৰেল হৈ যায় তাৰপিছত তোমাৰ চেনেলটো কেইদিনমানৰ ভিতৰত এনেকুৱা দ্ৰুত গতিত আগবাঢ়ি যাব যিটো তুমি নিজেও কল্পনা কৰি নাপাবা। সেয়া মই নিজে মোৰ ব্যক্তিগত জীৱনত মই যিখিনি দেখিছোঁ তাৰ ওপৰতে মই আলোচনা কৰিম, বা সেইখিনিয়ে মই ক'ম। মই বেলেগ কথা ক'বলৈ নাযাওঁ। মই নকওঁ যে এদিনতে তুমি 1000 ভিউ পাই যাবা, এদিনত তুমি 1000 ছাবস্ক্ৰাইবাৰ পাই যাবা, তুমি এনেকুৱা কৰিব লাগিব, এনেকুৱা কিছুমান এনেকুৱা ভিডিঅ' ওলায় আজিকালি। এনেকুৱা ভিডিঅ'ত কৈ দিয়ে, মানে থাম্বনেইলত এনেকুৱাভাৱে লিখে, তুমি ভাবিবা যে মোৰ একদিনত 1000 ছাবস্ক্ৰাইবাৰ হৈ যাব। বাহ, কি বঢ়িয়া ভিডিঅ'। তাৰপিছত চাবা কিছুমান এনেকুৱা টিপছ দিব তোমাৰ একো কামত নহ'ব। তাতে তোমালোকক সাধাৰণতে টিপছ দিব ছাবছ, সেই বিষয়ে মই পিছত আলোচনা কৰিম। তোমাৰ 5টা টিপছৰ ভিতৰত মই প্ৰথম টিপছটো প্ৰথমে ক'বলৈ বিচাৰিম। প্ৰথম টিপছ হ'ল থাম্বনেইল। ভিডিঅ' এটাৰ থাম্বনেইল সদায় HD চাইজ হ'ব লাগে। যেতিয়া HD থাম্বনেইল হ'ব তেতিয়া ভিডিঅ'টোৰ মানুহে বেছি আকৰ্ষিত হৈ যাব। থাম্বনেইলটো যদি HD হয়, আৰু লগতে তোমালোকক মই এইটো নকওঁ যে তোমালোকে থাম্বনেইলত এটা লিখা আৰু ভিডিঅ'ত আৰু এটা বেলেগ বস্তু বনাই দিয়া। থাম্বনেইলত লিখিছা কিবা কিবি, ভিতৰত একোৱেই নাই সেই বিষয়ে, সেইটো মই কোৱা নাই। থাম্বনেইল যিটো লিখিবা বা থাম্বনেইল যিটো বনাবা সেই থাম্বনেইলটো এনেদৰে বনাবা যাতে মানুহে থাম্বনেইলটো দেখিলে সেই ভিডিঅ'টোৰ প্ৰতি আগ্ৰহ বাঢ়ি যায়, তাতে নোসোমোৱাকৈ থাকিব নোৱাৰে। এইটো হৈছে থাম্বনেইলৰ মূল লক্ষ্য। তো থাম্বনেইল কিহত বনাবা? মই প্ৰথমে থাম্বনেইল বনাইছিলোঁ যিটো কি আছে, কি বুলি কোৱা হয়, ভিডিঅ' বনাই য'ত, তাতে মই বনাইছিলোঁ। তাতে মই ভিডিঅ'ৰ লগতে থাম্বনেইল বনাইছিলোঁ। শৰ্ট যিটো আছে তাতে মই বনাইছিলোঁ, কিন্তু তাতে বনালে তোমাৰ বেছি এটা লাভ নহ'ব। তুমি যদি থাম্বনেইল বনাব বিচৰা, পিকচাৰ লেব বুলি এটা এপ আছে, এই পিকচাৰ লেবত বনাবা। কেনেদৰে বনাব লাগে সেই বিষয়ে মই আগৰ ভিডিঅ'ত আলোচনা কৰিছিলোঁ। তাৰ বাহিৰেও বেলেগ বেলেগ ভিডিঅ'টো তোমালোকে পাবা। ইউটিউবত গৈ তুমি যদি চাৰ্চ কৰা হাউ টু মেক এ থাম্বনেইল ইন পিকচাৰ লেব, তথাপি সেইটো পাই যাবা। তো পিকচাৰ লেবত বনাবা, থাম্বনেইলটো একদম পূৰা HD বনাবা। এটা থাম্বনেইল মানে আমি যদি সাধাৰণতে এটা ফটো বনাওঁ, ফটোটোৰ সাধাৰণতে কেবিত থাকি যায়, 120 KB, 240 KB, 400 KB, 500 KB এনেকুৱা থাকি যায়। মই আগত ইনশ্বৰ্টত বনাইছিলোঁ, নামটো মই পাহৰি গৈছিলোঁ। ইনশ্বৰ্টত বনাইছিলোঁ। ইনশ্বৰ্টত বনালে তেনেকুৱা হ'ব, 400-500 KB এনেকুৱা হৈ যাব। কিন্তু তুমি যদি পিক্স লেবত বনোৱা তেতিয়া তোমাৰ এইটো হয়তো 1.5 GB 2 GB লৈকে হ'ব, চৰি 1.5 MB 1.5 GB 2 GB লৈকে হ'ব পাৰে, GB নহয় MB লৈকে হ'ব পাৰে। যেতিয়া সেইখিনিলৈকে হ'ব, কেবি পাৰ হৈ যেতিয়া MB লৈকে পৰিৱৰ্তন হ'ব, তেতিয়া তোমাৰ বস্তুটোৰ প্ৰতি মানুহৰ আগ্ৰহটো বাঢ়িব, কাৰণ এইটো হ'ব HD, একদম পূৰা HD আহি গৈছে। এইটো হ'ল প্ৰথম টিপছ। দ্বিতীয় টিপছ, 2 নম্বৰ টিপছটো এতিয়া মই তোমালোকক দিম। কিছুমান কথা কেতিয়াবা পাহৰি যাওঁ, কওঁতে অলপ সময় লাগে, যিয়ে নহওক। এতিয়া মই 2 নম্বৰ যিটো টিপছ দিম, নিজৰ ভিডিঅ' কেতিয়াও শ্বেয়াৰ নকৰিবা। কিয় শ্বেয়াৰ নকৰিবা এই কথাটো মই ক'ম। শ্বেয়াৰ মানে তুমি ফেচবুকত শ্বেয়াৰ কৰিব পাৰা, তাৰ বাহিৰে তুমি হোৱাটছআপ ষ্টেটাছত শ্বেয়াৰ কৰিব পাৰা, শ্বেয়াৰ চেটত কৰিব পাৰা, সেইটো পাৰা। কিন্তু তোমাৰ বন্ধুক ক'বা যে বন্ধু মোৰ এই ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দি, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া, মোৰ ভিডিঅ'টো এবাৰ চোৱা। এনেদৰে শ্বেয়াৰ নকৰিবা। কিয় নকৰিবা? এনেকুৱা তোমাৰ কোনো বন্ধু নাই যিয়ে বিচাৰে যে তুমি ইউটিউবৰ জৰিয়তে গ্ৰ' কৰা, তোমাৰ চেনেলটো গ্ৰ' হওক, তুমি চেনেলটো মনিটাইজ হওক, তুমি ইউটিউবৰ জৰিয়তে 2 পইচা উপাৰ্জন কৰিব পাৰা। এইটো বিচৰা বন্ধু তোমাৰ সংখ্যা হয়তো 1000ত এজন থাকিব পাৰে, 1,00,000ত এজন থাকিব পাৰে, প্ৰায় নাই বুলিলেই হয়। মই যিমানখিনি জানো প্ৰায় নাই, মই ধৰি লৈছোঁ নাই।
তোমাৰ যিমানেই আপন মানুহ নহওক কিয়, নিজৰ ঘৰৰ মানুহ নহওক কিয়, কোনেও নিবিচাৰে যে তুমি গ্ৰ' কৰা, তোমাক কোনো ছাপোৰ্ট নকৰে। ইমান সহজ নহয় যে তুমি ইউটিউবত ভিডিঅ' বনাবা তোমাক ছাপোৰ্ট কৰিব। তোমাৰ বন্ধু বান্ধৱী প্ৰথম অৱস্থাত ভাবিব কি কৰি আছে, অমুক কৰি আছে, তমুক কৰি আছে, তোমাকতো ছাপোৰ্ট নকৰিবই। এনেকৈ তোমাৰ ঘৰৰ মানুহো ছাপোৰ্ট নকৰিব, কিয় সিহঁতে ভাবিব এনেকৈ সময় নষ্ট কৰি আছে, অমুক কৰি আছে, কোনো ছাপোৰ্ট নকৰে তোমাক। যাৰ বাবে মই ক'ম যে তুমি কেতিয়াও নিজৰ ভিডিঅ' শ্বেয়াৰ নকৰিবা। তোমাক কোনে পপুলাৰ কৰিব? তোমাক পপুলাৰ কৰিব আননন পাৰ্চনে, যিবিলাক মানুহে তোমাক নিচিনে, তোমাক চিনি নাপায় একো অসুবিধা নাই। তোমাক চিনাকি মানুহ নালাগে নহয়, তোমাক লাগে তোমাৰ ভিডিঅ'টো গ্ৰ' হোৱা। তুমি তাৰ বাবে টেগ ব্যৱহাৰ কৰা। টেগ কেনেকৈ ব্যৱহাৰ কৰিবা সেইটো এটা ডাঙৰ কথা। তেনেকুৱা ভিডিঅ' ইউটিউবত আছে, তোমালোকে চাব পাৰা। বিভিন্ন যিবিলাক ডাঙৰ ডাঙৰ ইউটিউবাৰ আছে, তেওঁলোকৰ যিবিলাক তুমি যি ভিডিঅ' বনোৱা, যদি কুকিং ভিডিঅ' বনোৱা, সেই কুকিঙৰ যিটো ভিডিঅ' ভাইৰেল হৈ গৈছে, সেই ভিডিঅ'টোত কি কি টেগ ব্যৱহাৰ কৰিছে সেইটো তোমালোকে উলিয়াই লোৱা। তুমি এডুকেশ্যনেল ভিডিঅ' বনোৱা, এডুকেশ্যনেল ভিডিঅ'ত কি কি টেগ ব্যৱহাৰ কৰিছে। তুমি ৰষ্টিং ভিডিঅ' বনোৱা, ৰষ্টিং যিটো হিট হৈছে, এটা হিট ভিডিঅ' উলিয়াই লোৱা, তাতে কি কি টেগ ব্যৱহাৰ কৰিছে সেইটো তোমালোকে ফ'ল' কৰা। বা তুমি ডেন্সৰ ভিডিঅ' কৰা, ডেন্সত লাষ্টত তেনেকুৱা ধৰণৰ, তুমি যদি অসমীয়া ডেন্স কৰিছা, অসমীয়া ডেন্সৰ যিটো ভিডিঅ' পপুলাৰ হৈছে এইটোত কি টেগ ব্যৱহাৰ কৰিছে, হিন্দী ডেন্সত যদি কৰিব বিচৰা কোনটো টেগ কৰিছে, এইটো বাহিৰ কৰি লোৱা, টেগ বাহিৰ কৰি লোৱা। তাৰপিছত ইউটিউবে তোমাৰ বস্তুটো নিজে নিজে বেলেগ মানুহৰ ওচৰলৈ পঠিয়াব। পঠিওৱাৰ পিছত যি 2-4জনে দেখে, 2-4জনৰ পৰা 10জন হ'ব, 10ৰ পৰা 20, 50, 100, এদিনে নহয়। যিকোনো ইউটিউবাৰৰ প্ৰথম ছাবস্ক্ৰাইবাৰ 0 থাকে, বা নিজেতো নহয়, বেলেগ এজন বন্ধুৰ দ্বাৰাই যদি কৰা, বা 2-4জনৰ দ্বাৰা 2-4জন ছাবস্ক্ৰাইবাৰ থাকিব পাৰে। কিন্তু ছাবস্ক্ৰাইবাৰ বাঢ়িব কেতিয়া? যেতিয়া তোমাৰ ভিডিঅ'টো বহুত মানুহে দেখিব, ভাল পাব, তেতিয়া তোমাৰ ছাবস্ক্ৰাইবাৰ বাঢ়িব। এইটো হৈছে ইউটিউবৰ ৰিয়েল যিটো কথা, সেইটো। তোমাৰ যেতিয়া ভিডিঅ'টো ভাল লাগিব, তেতিয়া তোমাক নিশ্চয় ছাবস্ক্ৰাইব কৰিব। নকৰে নহয়, নকৰে, চবে নকৰে। 1000ত 100জনে কৰিব, 900জনে নকৰিব, কিন্তু 100জনেতো কৰিব। কিন্তু যদি তোমালোকৰ যদি নিজৰ বন্ধুক যদি কোৱা যে মই চেনেলটো ছাবস্ক্ৰাইব কৰিবা, সিহঁতে ছাবস্ক্ৰাইব ঠিকেই কৰিব, চেনেলৰ লিংক দিবা, ঠিকেই ছাবস্ক্ৰাইব কৰিলে ভিডিঅ'ৰ লিংক দিলা, ভিডিঅ'টোত কি হৈ যাব, ভিডিঅ'টো গ্ৰ' নহয়, উল্টাই ইউটিউবে ভাবি ল'ব যে তোমাৰ ভিডিঅ'ত কোনো দম নাই। কিয় ভাবি ল'ব? কাৰণ তোমাৰ ভিডিঅ'টোত তোমাৰ ভিডিঅ'টো ধৰি ল'লো 5 মিনিটৰ ভিডিঅ', 4 মিনিটৰ ভিডিঅ', সেই ভিডিঅ'টো জাষ্ট খালি এবাৰ বা দুবাৰ ক্লিক কৰিব। ক্লিক কৰাৰ পিছত হয়তো খুব বেছি 15 ছেকেণ্ড, 20 ছেকেণ্ড, 30 ছেকেণ্ড দেখিব। দেখাৰ পিছত ভিডিঅ'টো লাইক কৰি দিব, বন্ধুত্বৰ খাতিৰত লাইকটো কৰি দিলে, বা এটা কমেণ্টটো দি দিলে, কিন্তু ভিডিঅ'টো সম্পূৰ্ণকৈ নাচায়। এইটো গ্যাৰাণ্টি আছে। যদি হয়নে নহয় তুমি নিজেই এবাৰ নিজৰ লগত আলোচনা কৰিছো, তোমাৰ নিজৰ কথা ভাবা। তোমাক যদি কোনোবাই যদি এটা যদি লিংক দিয়ে, জবৰদস্তি লিংক দিয়ে, যিটো বস্তুৰ প্ৰতি তোমাৰ কোনো আগ্ৰহ নাই, তুমি কি চাবা নেকি? তুমিতো নচোৱা। তুমি জাষ্ট খালি বন্ধুত্বৰ ক্ষেত্ৰত হয়তো সেই কামখিনি কৰিবা। এইটো হৈছে 2 নম্বৰ টিপছ। এইবাৰ 3 নম্বৰ টিপছটো লৈ যাম। 3 নম্বৰ টিপছ হৈছে ছাবছ ফৰ ছাবছ। আজিকালি ইউটিউবৰ বিষয়ে ফেচবুকত গৈ ছাবছ ফৰ ছাবছ কিছুমান থাকে, তাতেও একেই অসুবিধা। তুমি তেওঁৰটো ছাবস্ক্ৰাইব কৰিলা, তেওঁ তোমাৰটো কৰিলে, তাৰপিছত কি হ'ল, তুমিও তেওঁৰ ভিডিঅ' নচোৱা, তেওঁ তোমাৰ ভিডিঅ' নাচায়। একো লাভ নাই, এইবিলাক কৰি একো লাভ নাই। 4 নম্বৰ টিপছ। 4 নম্বৰ টিপছটো হ'ল বেষ্ট ভিডিঅ'। তোমাৰ ভিডিঅ'টো বেষ্ট হ'ব লাগিব, ভিডিঅ'টোত দম থাকিব লাগিব, থাম্বনেইল ঠিক থাকিব লাগিব, ভিডিঅ'টো টেগ ঠিক থাকিব লাগিব। ভিডিঅ' এটা এবাৰ যেতিয়া মানুহৰ মাজলৈ যায়, যোৱাৰ পিছত যেতিয়া বস্তুটো গ্ৰ' হৈ যায়, তেতিয়া এইটোক আৰু কোনেও ৰখিব নোৱাৰে। তুমি নিজেও গম নাপাবা। মই মাত্ৰ 2 দিনত মই নিজেই মোৰ নিজৰ ভিডিঅ'ৰ পৰা মই গম পাইছোঁ বহু দূৰলৈকে গৈছে। তোমাৰো একেই অৱস্থা হ'ব, কিন্তু ভিডিঅ'টোত দম থাকিব লাগিব। ভিডিঅ'টো বেলেগতকৈ বেলেগ ধৰণৰ হ'ব লাগিব, বেলেগতকৈ বেলেগ ধৰণৰ। ট্ৰেণ্ডিং টপিকছ কি আছে বৰ্তমান? ধৰি ললোঁ বৰ্তমান অসমত কি আছে, টেট পৰীক্ষা, টেটৰ ওপৰত তুমি ভিডিঅ' বনালা, এনে ধৰণৰ। যি সময়ত স্কুল বন্ধ আছে, স্কুলত কোনোবা টপিকৰ ওপৰত ভিডিঅ' বনালা। ট্ৰেণ্ডিং টপিক যদি তুমি বাচিব পাৰা, তেন্তে বহুত তোমাৰ চেনেলটোৰ কাৰণে লাভজনক হ'ব। তাৰ বাহিৰে তুমি যদি ট্ৰেণ্ডিং টপিক বাচিব নালাগে, যদিহে তোমাৰ যদি বিশেষ এটা নিৰ্দিষ্ট চেনেল হয়, এতিয়া তোমাৰ মিউজিকৰ চেনেল, তেন্তে ট্ৰেণ্ডিং টপিকছ, মিউজিকত কোনটো ট্ৰেণ্ডিং টপিকছ বৰ্তমান চলি আছে, তেনেধৰণৰ মিউজিক তুমি ক্ৰিয়েট কৰা। তেনেধৰণৰ, বা ডেন্সৰ তোমাৰ চেনেল আছে, তেনেধৰণৰ ডেন্স তুমি কি কৰা। যে কৰিলেই যে হ'ব সেইটো নহয়। ইউটিউবত আটাইতকৈ ডাঙৰ বস্তু হৈছে ট্ৰেণ্ডছ। ট্ৰেণ্ডিং টপিকছটো তোমাক বাছি উলিয়াব লাগিব।
এয়া হ'ল 4 নম্বৰ টিপছ। আৰু 5 নম্বৰ টিপছটো হ'ল 5 নম্বৰত মই তোমালোকক মানে 5ৰ ক আৰু খ যেনেকুৱা থাকে তেনেকৈ মই দুটা টিপছ ক'ম। 5ৰ দুটা টিপছৰ ভিতৰত মানে সৰু সৰু দুটা টিপছ। এটা হ'ল প্ৰফাইল পিকচাৰ নেভাৰ চেঞ্জ। তোমাৰ যিটো প্ৰফাইল পিকচাৰ আছে সেইটো কেতিয়াও চেঞ্জ নকৰিবা। ইউটিউবত যিটো প্ৰফাইল পিকচাৰ তুমি দি থৈছা বা কি দি থৈছা তোমাৰ ওপৰত যিটো পিকচাৰ আছে এইটো কেতিয়াও চেঞ্জ নকৰিবা। কৰিলে বহুত সময়ত কি হয় মানুহে ভাবে মই যিজনক ছাবস্ক্ৰাইব কৰিছোঁ এজন নহয় নেকি, এইটো ভাবিব পাৰে। এইটো এটা সাধাৰণ কথা, তথাপি এইটো কেতিয়াবা ফলৱৰ্তী হয়। আৰু আটাইতকৈ ডাঙৰ কথা হ'ল তোমাৰ ধৰি ললো ছাবস্ক্ৰাইবাৰ 1Kতকৈ তলত আছে। প্ৰথম যেতিয়া তুমি চেনেলটো খুলিলা কিমান ছাবস্ক্ৰাইবাৰ আছে? 0, 1জন, 2জন, 4জন, 5জন, 10জন। যেতিয়া তোমাৰ চেনেলটোত এটা তুমি ভাল ভিডিঅ' দিলা, তোমাৰ ভিডিঅ' কোৱালিটি ভাল, তোমাৰ ভিডিঅ'ৰ কোৱান্টিটি ভাল, তোমাৰ ভিডিঅ'ৰ সব কিছু ভাল, টেগ কৰিছে, এভৰিথিং ইজ গুড, ভেৰি গুড। গুড নহয় একদম বেষ্ট বা বেটাৰ বেষ্ট, একদম বেষ্ট। কিন্তু কি হৈছে তথাপি তুমি মানুহৰ পৰা সঁহাৰি লাভ নকৰিবা। কিয় নকৰিবা? কাৰণ মানুহে দেখি আছে যে তোমাৰ চেনেলটোৰ ছাবস্ক্ৰাইবাৰ কিমান। তোমাৰ চেনেলটোৰ ছাবস্ক্ৰাইবাৰ হৈছে অনলি 8জন মাত্ৰ, 20জন মাত্ৰ, 25জন, 50জন। মানুহে তোমাৰ চেনেলটোক গুৰুত্ব নিদিয়ে। যাৰ কাৰণে প্ৰথম অৱস্থাত 1K ছাবস্ক্ৰাইবাৰ নোহোৱালৈকে আটাইতকৈ বেষ্ট উপায় হ'ল তোমাৰ চেনেলটোত যি ছাবস্ক্ৰাইবাৰ আছে এইটো তুমি হাইড কৰি ৰাখা, লুকাই ৰখা। এইটো হৈছে আটাইতকৈ বেষ্ট উপায়। তো ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ, ক'বলৈ বহুত থাকি যায়। পৰৱৰ্তী আকৌ নেক্সট ভিডিঅ'ত লগ পাম। আশা কৰোঁ যিবিলাকে নতুনকৈ ইউটিউব চেনেল বনাইছে বা ইউটিউবৰ লগত জড়িত হৈ আছে তেওঁলোকে প্ৰথমে নিজে কৰিবলগীয়াতো বহুত কামেই আছে। ইউটিউবত ডেস্কটপ ভাৰ্চনত গৈ নিজৰ চেনেলটোৰ বিষয়ে যিবিলাক তথ্য দিব লগা আছে এইবিলাক বহুত কাম আছে। এইবিলাক তোমালোকে আশা কৰোঁ বিভিন্ন ইউটিউবৰ ভিডিঅ'ৰ পৰা তোমালোকে সেইখিনি সংগ্ৰহ কৰি তোমালোকে সেইখিনি কৰি ল'বা। তাৰপিছত মই যি 5টা টিপছ দিলোঁ, মাত্ৰ 5টা, এই 5টা টিপছ ফ'ল' কৰিবা। আৰু যিসকলে বনাইছা বা কিছু দূৰ আগবাঢ়ি গৈছে এই 5টা টিপছ ফ'ল' কৰিবা। আশা কৰোঁ 7 দিনৰ পৰা 15 দিন, 7ৰ পৰা 15 দিনৰ ভিতৰত তোমালোকে নিজৰ চেনেলটো গ্ৰ' কৰিব পাৰিবা। লগতে আৰু এটা কথা কৈ থওঁ, ভিডিঅ' কোন সময়ত দিব লাগে। ভিডিঅ' বহুত ইউটিউবাৰে বিভিন্ন কথা কয়, তেনেকুৱা বিশেষ কথা নাই। ভিডিঅ' এটা আজিকালি 3 ঘণ্টা নে কিমান এটা সময় লয় সিহঁতে। সেই সময়ৰ ভিতৰত কিমানজনে ছাবস্ক্ৰাইব কৰে তাৰ ওপৰত CTR এটা কি দিয়ে, ক্ৰেডিট পইণ্ট দিয়ে। সেই হিচাপত CRT ৰেটিং পইণ্ট যিটো থাকে সেই হিচাপে মই কৈছোঁ ভিডিঅ' সাধাৰণতে হয় পুৱা দিয়ক নহ'লে সন্ধিয়া দিয়ক, মাঝৰাতি দি লাভ নাই। কাৰণ মাঝৰাতিৰ পিছত মানে মানুহ খুব কম থাকে, চবে টোপনি যায়। তাৰ বাহিৰে আৰু এটা কথা ক'ম যোৱাৰ আগতে, কথাটো হ'ল কি তোমাৰ যিটো চেনেল আছে চেনেলটো তুমি গ্ৰ' কৰিব বিচাৰিছা, বহুত মেহনত কৰি আছা, মেহনত মানে কষ্ট কৰি আছা আমাৰ ভাষাত ক'বলৈ গ'লে। তো তোমালোকক কি কৰিব লাগিব, চেনেলটো যেন মানুহে তোমালোকক আদৰি লয় তাৰ বাবে তোমাৰ চেনেলত যেতিয়া পজিটিভ নিগেটিভ যেনে ধৰণৰ কমেণ্ট নাহক কিয়, লাইক আহিব ডিছলাইক আহিব আটাইবিলাক তোমাক গ্ৰহণ কৰিব লাগিব। নিগেটিভ কমেণ্টতো তোমাক পজিটিভ উত্তৰ দিব লাগিব। এইখিনি এটা কথা আছে। তাৰ বাহিৰে তোমাৰ চেনেলটোৰ তুমি যদি গ্ৰ' কৰিব বিচৰা তোমাৰ চেনেলৰ ওপৰত অধ্যয়ন কৰিব লাগিব, বিভিন্নজনৰ বিভিন্ন ভিডিঅ' চাব লাগিব। সেইবিলাক অধ্যয়ন কৰিহে তুমি চেনেলটো গ্ৰ' কৰিব পাৰিবা। ইমান সহজ নহয় ইউটিউবত আৰু ইমান কঠিনো নহয়। দুটাই আছে, মই কৈছোঁ ইমান সহজো নহয় ইমান কঠিনো নহয়। এতিয়া সম্পূৰ্ণ নিৰ্ভৰ কৰিব তোমাৰ নিজৰ কোৱালিটিৰ ওপৰত, তোমাৰ কোৱান্টিটিৰ ওপৰত, তোমাৰ নিজৰ মানসিকতাৰ ওপৰত, তোমাৰ IQৰ ওপৰত, তোমাৰ বুদ্ধিৰ ওপৰত, এইখিনিৰ ওপৰত নিৰ্ভৰ কৰিব। তুমি যেনেকৈ চেনেলটোক লৈ যাব বিচাৰিবা তেনেকৈ লৈ যাব পাৰিবা। চ' আৰু বেছি কথা নকওঁ, তথাপি কিছুমান এতিয়া কিবা কথা ক'ব বিচাৰিছিলোঁ মই পাহৰিয়ে গ'লোঁ। আৰু চ' পাহৰি যিহেতু গ'লোঁ, নেক্সট ভিডিঅ'ত সেই বিষয়ে মই আলোচনা কৰিম। চ' ইউটিউব সম্পৰ্কে যদি তোমালোকৰ কিবা যদি জানিব লগা থাকে কমেণ্ট কৰি জনাবা। মই যিমান দূৰ পাৰোঁ ভিডিঅ' বনাই তোমালোকক সহায় কৰিবলৈ মই চেষ্টা কৰিম। তাৰ বাহিৰে আৰু কি ক'ম, আজি আৰু বেছি নকওঁ, আজিলৈকে এৰিছোঁ। গুড ইভিনিং, শুভ সন্ধিয়া, ধন্যবাদ।